to order food online. Well, hello everyone. Hello. Am I audible? Yes. Hello everyone. Welcome back to another session of our mapping series, guys. So last session I covered Iran, and today's session we are going to cover the mapping of Israel. Okay. So backside আপোনালোকে দেখা পাইছে প্ৰশ্ন এটা আছে প্ৰশ্নটো আগতে আপোনালোকে এবাৰ ট্ৰাই কৰক ওকে আৰু কমেন্ট সেকশনত আপোনালোকে নিজৰ যেটো এনসাৰ ভাবে কাৰেক্ট বুলি সেইটো আপোনালোকে কওক ওকে সো I'll give you guys 1 minute as usual যেনেকা টাইম দিয়া হয় 1 minute টাইম সো 1 minute এটা সময় দিয়া হ'ব আপোনালোকক ডেফিনেটলি আপোনালোকে আনসাৰ কৰিব বুলি আশা থাকিল ওকে সো মই হেৰি অন কৰি দিছো এতিয়ালৈকে কোনো ইমান এটা সেশনত জয়েন কৰা নাই যিসকলে চাই আছা অনুৰোধ কৰিম আপোনালোকক যে আপোনালোকে এবাৰ এবাৰ শ্বেয়াৰ কৰি দিবলৈ পাৰে ওকে ঠিক আছে attempt the answer guys so এটা কুৱেশ্যনটো সোধা গৈছে assertion আৰু reason দিয়া গৈছে the dead sea is the lowest point on the earth's land surface so এটা এটা statement দিয়া গৈছে the dead sea is the lowest point on earth's land surface আৰু reasonটো যদি আমি চাওঁ তেতিয়াহ'লে কোৱা গৈছে it lies within the Jordan Rift Valley formed due to tectonic plate divergence okay so এটা reasonটো দিয়া গৈছে assertionটো দিয়া গৈছে guys so answerটো আপোনালোকে দিব পাৰে ট্ৰাই কৰক এনসাৰটো দিবলৈ ট্ৰাই কৰক ওকে সো 1 মিনিট হৈ গ'ল গাইস চলো সো আই হোপ আপোনালোকে মইতো কমেন্ট সেকশনত মই একো এনসাৰছ দেখা পোৱা নাই আই থিংক টাইমটো চাগে অলপমান অড হয় বা আই ডোন্ট নো বাট আপোনালোকে ইউজুৱেলি এনসাৰ যেনেকা কৰে আজি কৰা নাই এনিৱেজ সো এই পাৰ্টিকুলাৰ কুৱেশ্যনটো যেনেকুৱা আছে এনেকুৱা মেপিঙৰ কুৱেশ্যনছ অহাৰ সম্ভাৱনা বহুতে বেছি সো আৰু পাৰ্টিকুলাৰলি ইজৰাইল আৰু ইৰাণৰ যদি আমি চাওঁ বা আমাৰ ইউ এছ এৰ যদি চাওঁ এইবিলাক কাণ্ট্ৰি যিহেতু বহুত বেছি নিউজত আছে সো গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যনছ চান্সেছ বহুত বেছি আৰু এনে ধৰণৰ মেপিঙৰ কুৱেশ্যন যদি আপোনালোকে সলভ কৰিবলৈ বিচাৰে এণ্ড পাৰ্টিকুলাৰলি ইজৰাইল ৰিলেটেড তেতিয়াহ'লে এই ভিডিঅ'টো আপোনালোকে কমপ্লিটলি চাবলৈ পাৰে ওকে so let's start today's session, guys. So today we are going to study about the mapping of Israel. Mapping of Israel. So Israel কথা যদি আমি চাওঁ তেতিয়াহ'লে বিৰাটে সৰু কাণ্ট্ৰি এটা হয় ইজৰাইল আমাৰ অসমৰ যিমানখিনি এৰিয়া আছে অসমত যে আপোনালোকে ধৰি লওক নিয়াৰ এবাউট 1/3 এৰিয়া অনলি ওকে অনলি এবাউট 1/3 এৰিয়া চ' অসমত যদি আমি চাওঁ 78,438 স্কয়াৰ কিলোমিটাৰ কিন্তু আমাৰ যদি ইজৰাইল আছে এই ইজৰাইলত যদি আমি চাওঁ তেতিয়াহ'লে only about 22,000 square kilometer of area guys কিমান guys only about 22,000 square kilometer of area ইমানে সৰু এটা ঠাই হয় গতিকে ইমান সৰু ঠাই এটাৰ যদি আমি মেপিং কৰো তেতিয়াহ'লে নিশ্চয় বেছি ইমান এটা নাই গতিকে সোনকালে ভিডিঅ'টো আপোনালোকে শেষ কৰা দেখা পাব কিন্তু এই পাৰ্টিকুলাৰ ইজৰাইল যদি আমি চাওঁ ইজৰাইলত কিছুমান জাগাবিলাক আছে হা যিবিলাক জাগা আমি সকলোৱে জানো যে ইজৰাইলৰ সকলো কাণ্ট্ৰি বা মেক্সিমাম সাৰাউণ্ডিং কাণ্ট্ৰিজ বিলাকৰ লগত তেওঁলোকৰ কিবা নহলে কিবা এটা এনিমিটি বা ৱাৰ ইত্যাদি হৈ থাকে ৰাইট এটাক্স ইত্যাদি আমি হৈ থকা দেখুৱে আৰু সেই হিচাপে যদি আমি চাওঁ তেতিয়াহ'লে ইজৰাইলৰ ডিসপিউটেড ৰিজনছ বহুতখিনি আছে ডিসপিউটেড জাগা যদি আমি চাওঁ ইজৰাইলত যথেষ্টখিনি আছে যেনেকা হৈ গ'ল ফৰ এক্সাম্পল গাজা ষ্ট্ৰিপ ওকে সো গাজা ষ্ট্ৰিপ যদি আমি চাওঁ এইটো এটা ডিসপিউটেড হয় পাৰ্টিকুলাৰলি প্যালেষ্টাইন ইত্যাদি লৈ পেলাই দেন এগেইন আছে ৱেষ্ট বেংক ইজ অলসো এ ডিসপিউটেড এৰিয়া দেন এগেইন গোলান হাইটছ ওপৰৰ ফালে আছে গোলান হাইটছ এইটো এটা ডিসপিউটেড এৰিয়া হয় ওকে দেন এগেইন যদি আমি চাওঁ জেৰুসালেমৰ পাৰ্টিকুলাৰলি ইষ্টাৰ্ণ সাইড ইষ্ট জেৰুসালেম বুলি যিখিনি কয় জাগাখিনি সেইটো এটা কনফ্লিক্ট এটাত আছে সো দিস আর সাম অফ দ্য ৰিজন যিবিলাক বহুত বেছি কনফ্লিক্টত থাকে সো দিস ইজ দ্য মেপ অফ ইজৰাইল গাইজ ওকে সো ইজৰাইল যদি আমি চাওঁ যেনেকা মই ক'লো আপোনালোকক বিৰাটে সৰু জাগা এটা হয় এপ্ৰক্সিমেটলি 22,000 স্কুৱাৰ কিলোমিটাৰ অফ এৰিয়া কোঅৰ্ডিনেটছ হিচাপে চাব গ'লে ল্যাটিটিউড লংগিটিউড ইয়াতে দিয়া আছে ওকে আপোনালোক যদি ইন্টাৰেষ্টেড হয় তেতিয়াহ'লে আপোনালোকে এবাৰ চাব পাৰে সো ওভাৰঅল যদি আমি চাওঁ তেতিয়াহ'লে ইজৰাইল ক'ত আছে ইট ইজ লোকেটেড ইন ৱেষ্ট এছিয়া ওকে তো ৱেষ্ট এছিয়া বুলি কোৱা হয় চাওক আগতো মই কৈছিলো লাষ্ট ক্লাছতে কৈছিলো ডেট ৱেষ্ট এছিয়া যিটো টাৰ্ম হয় সেই টাৰ্মটো এটা একচুৱেল জিঅ'গ্ৰাফিকেল টাৰ্ম হয় মিডিল ইষ্ট যদি আমি চাওঁ ইট ইজ জাষ্ট এ পলিটিকেল টাৰ্মে হয় ওকে সো এইটো ক'ত আছে ৱেষ্ট এছিয়াতে আছে particularly the Levant region okay Levant region বুলি ক'লে বহুত কেইটা countries historically এটা মানে geographical area এটা হয় Levant region okay historically বহুত বেছি important হয় it includes the region of Syria Lebanon Jordan সেইবিলাক গোটেইখিনি জাগা একেলগে আমি Levant region বুলি আমি কৈছিলো
It also marks the eastern margin of the Mediterranean Sea. গতিকে ইয়াতে আছে আমাৰ ইজৰাইল আৰু ইজৰাইলৰ ইষ্টৰ চাইডে যদি আমি চাওঁ তেতিয়াহ'লে কি আছে গাইছ ইষ্টৰ ফালে আছে আমাৰ মেডিটেৰেনিয়ান চি ওকে ইষ্টৰ ফালে কি আছে গাইছ মেডিটেৰেনিয়ান চি লগত ডাইৰেক্ট এক্সেছ আছে আমাৰ ইজৰাইলৰ আৰু সেই হিচাপে এইখিনি যিখিনি চিটিজ বিলাক আছে আমাৰ ইষ্টাৰ্ণ কোষ্ট ওকে যেনেকা নাহাৰিয়া হৈ গ'ল হাইফা হৈ গ'ল হাইফা ইজ এ ভেৰি পপুলাৰ চিটি আৰু হাইফাত পৰ্ট ইত্যাদিও যথেষ্টখিনি আছে তাৰ বাহিৰে নেতানিয়া তেল আভিভ আজদোদ আছেক্লন ওকে এইবিলাক জায়গা যদি আমি চাওঁ এইবিলাক জায়গা বহুত বেছি পপুলেটেড হয় কাৰণ চাইডত মেডিটেৰেনিয়ান চি আছে কোষ্টেল জায়গা হয় এটা ফাৰ্টাইল জায়গা আছে এগ্ৰিকালচাৰ ইত্যাদি কৰিবৰ কাৰণে ভাল ওকে ৱেষ্টাৰ্ণ চাইডে যদি আমি চাওঁ তেতিয়াহ'লে মেডিটেৰেনিয়ান চি আছে নাও কাণ্ট্ৰিজ হিচাপে ৱেষ্টৰ ফালেতো আমাৰ ডাইৰেক্টলি সাগৰ আছে কিন্তু বাকীখিনি জায়গাত যদি আমি চাওঁ লেণ্ড আছে আৰু সেই লেণ্ড এৰিয়াজ খিনিত যদি আমি চাওঁ তেতিয়াহ'লে কোনকেইটা কাণ্ট্ৰিজ আছে আমাৰ ইজৰাইলৰ লগত জড়িত হৈ কোনকেইটা কাণ্ট্ৰিজ আছে যদি আমি চাওঁ ওপৰৰ ফালে আছে আপোনালোকৰ লেবানন ওকে নৰ্থৰ ফালে কি কাণ্ট্ৰি আছে গাইছ লেবানন চ' লেবানন আছে আমাৰ ওপৰৰ ফালে টুৱাৰ্ডছ দ্য নৰ্দাৰ্ণ চাইড তাৰ পিছত অলপমান নৰ্থ ৱেষ্টৰ ফালে যদি আমি চাওঁ তেতিয়াহ'লে আছে চিৰিয়া ওকে চ' একেবাৰে নৰ্থত আছে আমাৰ লেবানন তাৰপিছত আছে চিৰিয়া ইষ্টৰ ফালে যদি আমি চাওঁ তেতিয়াহ'লে আছে জৰ্ডান তেনেকে তলৰ ফালে বা অলপমান তলৰ ফালে বুলি ক'বলৈ হ'ব সাউথ ৱেষ্ট চাইডে যদি আমি চাওঁ তেতিয়াহ'লে হ'ব ইজিপ্ত ওকে আৰু এগেইন ৱেষ্টৰ চাইডে আমি ক'লোৱে অলৰেডি মেডিটেৰেনিয়ান চি আছে চ' লেফ্ট হেণ্ড চাইডে বা ইষ্টাৰ্ণ চাইডে যদি আমি চাওঁ তেতিয়াহ'লে ইষ্টাৰ্ণ চাইডে আমাৰ লেণ্ড এৰিয়াছ আছে আৰু ৱেষ্টাৰ্ণ চাইডে আছে কি আছে আমাৰ ৱাটাৰ বডি চ' নৰ্থৰ ফালে লেবানন তাৰপিছত চিৰিয়া জৰ্ডান ইজিপ্ত আমি যদি ক্লক ৱাইজ ডাইৰেকশ্যনত যাওঁ তেতিয়াহ'লে এইকেইটা কাণ্ট্ৰিছে বৰ্ডাৰ কৰিছে ইজৰাইলক ওকে না ইজৰাইল লেটিটিউড লঙিটিউড খিনি আমি গম পালো ইট মাৰ্কস দ্য ইষ্টাৰ্ণ মাৰ্জিন অফ দ্য মেডিটেৰেনিয়ান চি forming a land bridge between Asia, Africa and Europe, right? তেওঁলোকৰ জাগাটো যদি আমি চাওঁ এই ইজৰাইলৰ যদি আমি পজিশনটো যদি আমি চাওঁ তলৰ ফালে যদি আমি চাওঁ তেতিয়াহ'লে এফালে আছে আমাৰ আফ্ৰিকা ৰাইট এফালে যদি আমি চাওঁ তেতিয়াহ'লে এছিয়া গোটেইখিনি এছিয়া কমপ্লিট কন্টিনিউ হৈ যাব আৰু ওপৰৰ ফালে যদি আমি চাওঁ তেতিয়াহ'লে ইউৰোপ আছে চ' পাৰ্টিকুলাৰলি চাব গ'লে তিনিটা কাণ্ট্ৰিজৰ এটা ট্ৰাই জাংচন এটা হয় বুলি আমি ক'বলৈ পাৰো দ্য ৰিজন অফ ইজৰাইল ওকে ইট কন্ট্ৰলছ দ্য এক্সেছ বিটুইন দ্য মেডিটেৰেনিয়ান চি এণ্ড দ্য ৰেড চি চ' যেনেকৈ আমি গম পাইছো ডেট ইৰাণ ইৰাণ যদি আমি চাওঁ তেতিয়াহ'লে পাৰ্টিকুলাৰলি ষ্ট্ৰেট অফ হৰমুজৰ ওপৰত বহুত ভাল এটা কণ্ট্ৰল আছে বুলি কোৱা হয় তেনেকৈ মেডিটেৰেনিয়ান চিলৈকে অহা যোৱা কৰিবৰ কাৰণে ইজৰাইল এটা কি প্লেয়াৰ এটা হয় এণ্ড অলছ' ৰেড চি ইত্যাদি যদি আপোনালোকে অহা যোৱা কৰিব হয় তেতিয়াও ইজৰাইল এটা ইম্পৰ্টেণ্ট জাগা হয় ইট ইজ অলছ' চিটুৱেটেড ক্ল'জ টু দ্য চিউজ কেনেল আৰু ইট ইজ অলছ' প্ৰেজেন্ট নিয়াৰ দ্য ষ্ট্ৰেট অফ হৰমুজ গতিকে এই হিচাপেদি আমি গম পালো এটা কথা that geopolitically guys okay geopolitically Israel is a very important region very important country Israel okay কাৰণ ইমান মেজৰ passes বিলাকৰ জাগাতে situated হৈ আছে আমাৰ এই ইজৰাইল okay তাৰ বাহিৰে ইজৰাইলৰ কথা যদি আমি চাওঁ আৰু কনফ্লিক্ট জোনছ কেইটাৰ কথা মই অলৰেডি আপোনালোকক ক'লো এটা হৈ গ'ল ৱেষ্ট বেংক ওকে ৱেষ্ট বেংকত যদি আমি চাওঁ আমাৰ কাৰ লগত কনফ্লিক্ট আছে পেলেষ্টিনৰ লগত ওকে চ' পেলেষ্টিনৰ লগত কনফ্লিক্টত আছে ইট ইজ লোকেটেড ৱেষ্ট অফ দ্য জৰ্ডান ৰিভাৰ ওকে চ' ইয়াতে এই পাৰ্টিকুলাৰ ৱেষ্ট বেংক এই দিছ ইজ দ্য এৰিয়া ৱেষ্ট বেংক ঠিক আছে চ' জৰ্ডান ৰিভাৰৰ অলমষ্ট ৱেষ্টাৰ্ণ চাইডে যদি আমি চাওঁ তেতিয়াহ'লে এই পাৰ্টিকুলাৰ জাগাখিনি আছে ৱেষ্ট বেংক নেক্সট আহি গ'ল আমাৰ গাজা ষ্ট্ৰীপ আছে মেডিটেৰেনিয়ানৰ ফালে উল্টা চাইডে অপজিট চাইডে ওকে এইখিনি জাগাত গাজা ষ্ট্ৰীপ দেখিছেনে এই স্মল যিটো জাগা আছে এইখিনি জাগা হৈ গ'ল গাজা ষ্ট্ৰীপ ঠিক আছে গাজা ষ্ট্ৰীপো যদি আমি চাওঁ এইটো বহুত বেছি কনফ্লিক্টত থাকে আৰু ইয়াতে পপুলেশ্যন ডেন্সিটি ইজ ভেৰি হাই নেক্সট হৈ গ'ল গোলান হাইটছ ওকে হাইট বুলি ক'লে ওখ হয় নাই চ' পাৰ্টিকুলাৰলি নৰ্থৰ ফালে আমি মন দিব পাৰো চ' গোলান হাইটছ ক'ত আছে গাইজ ওপৰৰ ফালে আছে নৰ্থৰ ফালে আছে ওকে গোলান হাইটছ পাৰ্টিকুলাৰলি এইখিনি জাগাত আছে গোলান হাইটছ বেলেগ পিকচাৰত আৰু ভালকে দেখা পাব লাগে ইয়াতে ধুনীয়াকে লিখা আছে চাওক গোলান হাইটছ ওকে চ' গোলান হাইটছ যদি আমি চাওঁ তেতিয়াহ'লে এইটো বহুত বেছি কনফ্লিক্টেড এৰিয়া এটা হয় পাৰ্টিকুলাৰলি উইথ দ্য চিৰিয়া ওকে so plateau captured from Syria in 1967 was strategic military high ground এটা হয় গোলান হাইটছ যেনেকুৱা আমাৰ চিয়াচেন গ্লেচিয়াৰ ইত্যাদি তেনেকুৱা ধৰি লওক আপোনালোকে গোলান হাইটছ ওকে য'ত নেকি মিলিটাৰী এই জায়গাটো বহুত বেছি ইম্পৰ্টেণ্ট বা চিগনিফিকেণ্ট হয়
ইষ্ট জেৰুচালেম যদি আমি চাওঁ মেজৰলি যদি আমি চাওঁ তেতিয়াহ'লে ৰিলিজিয়াছ কনফ্লিক্টছ বিলাক ইয়াতে হৈয়ে থাকে অ'কে কাৰণ এই জেগাখিনি যদি আমি চাওঁ তেতিয়াহ'লে জুডাইজিম হৈ গ'ল বা ইছলাম হৈ গ'ল বা খ্ৰীষ্টিয়ানিটি হৈ গ'ল এই গোটেইকেইটা কাণ্ট্ৰিৰ গোটেইকেইটা ৰিলিজনৰ কাৰণে এইটো এটা বাৰ্থ প্লেচ ৰিজন এটা হয় জেৰুচালেম ৰাইট বা সেইখিনি পৰ্চন মিডল ইষ্ট বা ৱেষ্ট এছিয়া জেগাখিনি চ' এই জেৰুচালেমক কেপিটেল বনাবৰ কাৰণে তেওঁলোকে বিচাৰি থাকে গোটেইকেইটা ৰিলিজনে বিচাৰি থাকে It is also claimed by both Israel and Palestine. So Palestine বিচাৰি থাকে এই particular জাগাটো okay so মনত ৰাখিব guys that West Bank আৰু East Jerusalem এই দুটা জাগা কিন্তু প্যালেষ্টিনৰ লগত আটাইতকৈ বেছি কনফ্লিক্টত আছে আমাৰ ইজৰাইলৰ okay important cities in Israel চাব গ'লে জেৰুচালেমটো গম পালে আপোনালোকে আৰু it is also the administrative capital okay জেৰুচালেমতে আমাৰ ইজৰাইলৰ সুপ্ৰিম কোৰ্ট আছে আৰু তাৰ পাৰ্লিয়ামেন্টটো আছে ওকে তাৰ পাৰ্লিয়ামেন্ট যাক নেকি আমি নেছেট বুলি কওঁ ৰাইট নেছেট আমাৰ সংবিধানটো যেনেকৈ আমি কনষ্টিটিউচন হয় চবৰে বেলেগ বেলেগ নাম এটা থাকে ইজৰাইলৰ সংবিধানক বা পাৰ্লিয়ামেন্টক একচুৱেলি পাৰ্লিয়ামেন্টক নেছেট বুলি কোৱা যায়গে চ' সেইটো প্ৰেজেন্ট আছে ক'ত জেৰুচালেমতে ওকে তাৰ বাহিৰে নেক্সট ইম্পৰ্টেণ্ট চিটি ইজ তেল আভিভ যদি আমি চাওঁ ইয়াতো আমাৰ বহুতখিনি এডমিনিষ্ট্ৰেটিভ হেডকোৱাৰ্টাৰ্ছ বিলাক ইয়াতো আছে তেল আভিভতো আছে ছেকেণ্ড মষ্ট ইম্পৰ্টেণ্ট চিটি বুলি আপোনালোকে ধৰি ল'বলৈ পাৰে It is also the economic hub and the coastal plain. Next I will Haifa. Okay, Haifa is also very very important. আৰু Haifa যদি আমি চাওঁ হাইফাৰ পৰা মেডিটেৰেনিয়ান চি এক্সেছ বহুত ধুনীয়া আৰু ইয়াতে পোৰ্ট ইত্যাদি বহুত ইম্পৰ্টেণ্ট মেজৰ পোৰ্ট ডেষ্টিনেশ্যন এটা হ'ল হাইফা তাৰ বাহিৰে নেক্সট আহি গ'ল এইলাট অ'কে এইলাটটো কিয় ইম্পৰ্টেণ্ট হয় বিকজ এইটো একেবাৰে চাউদাৰ্ণ মোষ্ট জাগা বুলি আপোনালোকে ধৰি ল'ব পাৰে ইয়াত আছে এইলাট দেখিছে এই ইয়াত চ' এইলাট যদি আমি চাওঁ তেতিয়াহ'লে এইটো বহুত তলত আছে এইলাট অ'কে এইলাটৰ পাছৰ পৰা ইয়াতে ৱাটাৰ বডি এটা আৰম্ভ হৈ যায় সেই ৱাটাৰ বডিটোৰ নাম কি হৈছে গাইজ গাল্ফ অফ একুৱাবা অ'কে গাল্ফ অফ একুৱাবা বেলেগ পিকচাৰত চাগে আপোনালোকে দেখা পাব মই তাতে ড্ৰ কৰি দিম মুভিং অন চ' ইয়াতে ফিজিকেল কেৰেক্টাৰিষ্টিক্স কেনেকুৱা আছে চ' ইজৰাইলটো যদি আমি চাওঁ তেতিয়াহ'লে মষ্টলি গোটেই ইজৰাইলটোক আমি এবাৰতে আমি গোটেই কাউণ্ট কৰি দিব পাৰো এই গোটেইখিনি যিখিনি জাগা আছে এইখিনি হৈ গ'ল আমাৰ কোষ্টেল প্লেইনছ ওকে তলৰ ফালে যিখিনি জাগা আছে সেই গোটেইখিনি হৈ গ'ল ডেজাৰ্ট মস্ত ডাঙৰ ডেজাৰ্ট ওকে দেন এই মাজৰ ফালে যিখিনি জাগা আছে মাজৰ ফালে অলপমান হাইলেণ্ডছ বিলাক আছে এই তিনটাই মেজৰ ফিজিঅগ্ৰাফিক ডিভিজন হৈ গ'ল ইজৰাইলৰ ওকে মেডিটেৰেনিয়ান কোষ্টেল প্লেইন চ' কোষ্টেল প্লেইনটো যদি আমি চাওঁ তেতিয়াহ'লে ষ্ট্ৰিপকে দীঘলীয়াকে আছে নেৰো হয় 5 to 40 কিলোমিটাৰ অফ উইথ আৰু ডেন্সলি পপুলেটেড ইয়াতে আটাইতকৈ বেছি পপুলেশ্যন পাব মই অলৰেডি আপোনালোকক ক'লো ফাৰ্টাইল এলুভিয়েল চইলছ আছে চাইট্ৰাপছ অলিভছ এইবিলাকৰ এগ্ৰিকালচাৰ তাতে ধুনীয়াকে হয় নেক্সট হৈ গ'ল আমাৰ ইম্পৰ্টেণ্ট ফিজিঅগ্ৰাফিক ডিভিজন হৈ গ'ল জৰ্ডেন ৰিফ্ট ভেলী ওকে জৰ্ডেন ৰিফ্ট ভেলী বুলি ক'ব গ'লে একেবাৰে যেনেকুৱা আপোনালোকে গ্ৰেট আফ্ৰিকান ৰিফ্ট ভেলী পাইছে সেই তেনেকুৱাই আছে জৰ্ডেন ৰিফ্ট ভেলী জৰ্ডেন ৰিফ্ট ভেলীটো একচুৱেলি ইয়াৰ পৰা এনেকা কণ্টিনিউ হৈ গৈ থাকে ইয়াৰ পৰা কণ্টিনিউ হৈ গৈ আছে আৰু একেবাৰে গৈ পেলাই গ্ৰেট আফ্ৰিকান ৰিফ্ট ভেলী যিটো আছে পৃথিৱীৰ আটাইতকৈ লংগেষ্ট ৰিফ্ট ভেলী এপ্ৰক্সিমেটলি 6,500 কিলোমিটাৰ লেংথৰ হয় সেই ভেলীটোৰ লগতে এটা পাৰ্ট হয় কণ্টিনিউচন এটা হয় ওকে জৰ্ডেন ৰিফ্ট ভেলী চ' ৰিফ্ট ভেলী বিলাক আমি গম পাওঁৱে that এইবিলাক কিয় হয় বিকজ অফ টেকটনিক এক্টিভিটিজ মষ্টলি আৰু এই পাৰ্টিকুলাৰ জৰ্ডেন ৰিফ্ট ভেলীটো টেকটনিক এক্টিভিটিছৰ কাৰণেই হৈছে ওকে পাৰ্টিকুলাৰলি দ্য এৰাবিয়ান প্লেটছ দ্য চিনাই প্লেটছ এইখিনিৰ কাৰণে ইয়াতে যদি আমি চাওঁ দিছ পাৰ্টিকুলাৰ প্লেট এই প্লেটটো ইটো চাইডে গৈ আছে আৰু এই পাৰ্টিকুলাৰ প্লেটটো উল্টা ফালে গৈ আছে অপজিট ডাইৰেকশ্যনত গৈ আছে চ' সেই পাৰ্টিকুলাৰ অপজিট ডাইৰেকশ্যনত গৈ থকাৰ কাৰণে ইয়াতে এটা ৰিফ্ট ভেলী এটা ক্ৰিয়েট হৈছে ওকে আৰু এই ৰিফ্ট ভেলীটো হৈ গ'ল জৰ্ডেন ৰিফ্ট ভেলী is also very very important because it marks as the boundary between Israel and Jordan ইফালে আছে আমাৰ জৰ্ডান ওকে বা জৰ্ডান ৰিফ্ট ভেলীকো আপুনি বাউণ্ডাৰী বুলি ধৰিব পাৰে বা জৰ্ডান ৰিভাৰ যিটো আছে ৰিভাৰকো আপোনালোকে বাউণ্ডাৰী বুলি ক'ব পাৰে কাৰণ এই যিটো ভেলী আছে ভেলীৰ মাজেদি সেই জৰ্ডান ৰিভাৰটো তালৈকে যায়গে ওকে আৰু এই ৰিভাৰটো যদি গৈ পাৰ্টিকুলাৰলি সেই যিটো ভেলী আছে ভেলীটো গৈ লাষ্টত য'ত শেষ হয় এই শেষ হোৱা জাগাটো নাম কি হৈ গ'ল গাইজ এইলাট EILAT আৰু তাৰপিছত এটা ডাঙৰ ৱাটাৰ বডি এটা জইন হৈ যায় সেই ৱাটাৰ বডিটোৰ নাম কি হৈছে গাইজ গাল্ফ
of Aqaba. Okay, Gulf of Aqaba. So Gulf of Aqaba ক'ত আছে যদি আপোনালোকক সোধে নিশ্চয় আপোনালোকে এতিয়া আনসাৰ কৰিবলৈ পাৰিব তাৰ বাহিৰে it forms the border between with Jordan and extends south as the Araba Valley and then the Gulf of Aqaba আৰু Gulf of Aqaba পিছত directly Red Sea. Okay, এই ইয়াতে যিখিনি জাগা আছে এই পাৰ্টিকুলাৰ জাগাখিনি এইখিনি কোৱা যায় Araba Valley. Okay, Araba Valley পাব Araba Valley পাৰ কৰাৰ পিছত Gulf of Aqaba মানে পানী পাই গল আৰু সেই পানী দিয়ে অলপমান আৰু আগবাঢ়ি পেলাই তলৰ ফালে গৈ থাকিলে পাই যায়গে Red Sea. Okay, so এইখিনি হৈ গল another important physiographic division in Israel. এই particular same photo মই অলপমান portrait landscape কৰি পেলাই ইয়াতে দেখাব চেষ্টা কৰিছিলো. Okay, এই particular photoটোত আৰু ধুনীয়াকে দেখা পাব আপোনালোকে. So Jordan Valley যদি আমি চাওঁ এনেকাকে আছে. Okay, so ইয়াতে আছে this is the Araba Valley আৰু তাৰপিছত ইয়াতে আহিছে আমাৰ Gulf of Aqaba. So Gulf of Aqaba দি পানী পাই গল পানী পোৱাৰ পিছত directly access পাই যায় to the Red Sea. Okay, directly access পাই যায় to the Red Sea. So this is about Israel. Moving on. Next, another physiographic division is the Central Highlands. মাজৰ ফালে যিমান highlands বিলাক আছে সেইবিলাকক আমি কওঁ Central Highlands বুলি. Okay, ইয়াতে কি আছে যোনখিনি নৰ্থৰ ফালে Central Highlands আছে সেইখিনিক আমি Galilee বুলি কওঁ যিখিনি চেণ্টাৰত আছে সেইখিনিক আমি সামাৰিয়া বুলি কওঁ নেক্সট সাউথত যিখিনি আছে সেইখিনি আমি জুডিয়া বুলি আমি কওঁ চেণ্ট্ৰেল হাইলেণ্ডছ কিয় ইম্পৰ্টেন্ট হয় কাৰণ ইয়াতে আছে অৱস্থিত ইজৰাইলৰ আটাইতকৈ ওখ পিক মাউন্টেইন পিক known by the name of Mount Hermon. Okay, so Mount Hermon হৈ গল আটাইতকৈ highest peak in Israel. Okay guys, moving on. Important cities. Are important cities কি আছে Jerusalem তো আমি পঢ়িলো Tel Aviv, Haifa, Eilat. Okay, then again hydrology. Okay, so ইয়াতে water bodies বিলাক যদি আমি চাওঁ ইয়াতে আছে Jordan River is again very important. 251 kilometer length হয়. It flows north to south direction লৈকে যায়. Another important water body is the Sea of Galilee. Okay, excuse me, Sea of Galilee very important. Okay, Sea of Galilee কোনে ফিড কৰে কোনটো নদীয়ে বনাইছে এই পাৰ্টিকুলাৰ লেকটোক যদি সোধে তেতিয়াহলে আনসাৰ হ'ব Jordan River. Okay, Sea of Galilee is also known as Lake Tiberias বুলি কোৱা যায় আপোনালোকে যে কাহিনী এটা শুনে that Jesus walks on water বুলি যে কয় হয় না সেই পাৰ্টিকুলাৰ কাহিনীটো ইয়াৰ পৰাই ইয়াতেই এক এছ'চিয়েটেড হয় ওকে Sea of Galilee ওপৰতে জিজাছে ৱাক কৰা কথাটো কোৱা যায়গে it is also a fresh water lake okay ইজৰাইলৰ আটাইতকৈ ডাঙৰ fresh water lake সবতছে মেজৰ water reservoir যদি আমি চাওঁ তেতিয়াহলে ইজৰাইলৰ কি হয় Sea of Galilee. Okay, most important water reservoir Sea of Galilee. It is also the largest freshwater lake in Israel. আৰু গোটেই পৃথিৱীৰ ভিতৰত যদি আমি চাওঁ তেতিয়াহলে গোটেই পৃথিৱীৰ ভিতৰতো it is the largest freshwater lake and also মানে largest বুলি ক'লে directly ভুল হ'ব but lowest altitude ইমান তলত যে freshwater lake আছে সেইটো অদ্ভুত কথা so it is the lowest freshwater lake in the entire world. Okay, পৃথিৱীৰ আটাইতকৈ lowest freshwater lake হয় কিমান লোত আছে কিমান altitude আছে যদি সোধে -213 meter above sea level হয়নে so sea levelত কিয় তলত আছে ইমান গাত জাগাটো okay so সেই তাতে যিখিনি আমাৰ water body আছে এইটো Sea of Galilee but সেইটোতো একোৱে নহয় কাৰণ Sea of Galilee আমাৰ Jordan River ফিড কৰিলে তাৰপিছত আকৌ তলৰ ফালে যদি আমি গৈ থাকো তেতিয়া Sea of Galilee পাছত আমি তলৰ ফালে পাওঁ Dead Sea যদি আমি চাওঁ সেইটো আৰু লো এলিভেশনত আছে আৰু লোৱাৰ অল্টিটিউডত আছে কিমান হাইটত আছে approximately -430 মিটাৰ ইমান তলত ওকে ইমান ডেপথত এই পাৰ্টিকুলাৰ হেৰিটো আছে Dead Sea. Okay, so Dead Sea আমি সকলোৱে জানো that extremely saline হয় okay তাতে আপোনালোকে without any jacket life jacket and all নথকাকৈ আপোনালোকে যদি জাপ মাৰি দিয়ে তেতিয়াও আপোনালোকে তাতে উপঙি থাকিব the reason is that বহুত বেছি salty পানী হয় buoyancy তাতে বহুত ভাল okay so আপোনাক তাতে support কৰিব পাৰিব আপোনালোকে পানীটো ডুবি নাযাব it is also known as the lowest point on earth terrestrial জাগা হিচাপে নহলে আমাৰ মাৰিয়ানা ট্ৰেন্সটো আছে okay so এইটো হৈ গল Dead Sea আমাৰ ডাঙৰো হয় যথেষ্ট ডাঙৰ হয় Dead Sea approximately 650
square kilometer of area. Okay, approximately 650 square kilometer of area. Moving on. আৰু তলৰ ফালে মই আপোনালোকক কৈছিলো about the Negev desert. Negev desert ক'ত আছে guys? একেবাৰে তলৰ ফালে আছে ন? Negev desert. এই particular ইজৰাইল যদি আমি চাওঁ, এই গোটেইখিনি জাগা হৈছে আমাৰ Negev desert. যথেষ্ট ডাঙৰ হয় কিন্তু। Negev desert বহুত ডাঙৰ হয়, কিন্তু ইয়াতে বহুত বেছি population নাই, sparsely populated. আৰু এই জাগাখিনি লিটিল ইণ্ডিয়া বুলিও কোৱা যায়। Okay? তাতে এটা particularly জাগা এটা আছে by the name of ডিমোনা। ডিমোনাক লিটিল ইণ্ডিয়া বুলিও কোৱা যায়। কাৰণটো কি হৈছে that ইয়াতে বহুতখিনি জিউচ আছে আৰু সেই জিউচ বিলাকৰ অৰিজিন যদি আমি চাওঁ তেতিয়াহ'লে অৰিজিন ইজ মহাৰাষ্ট্ৰ। অকে, মহাৰাষ্ট্ৰৰ পৰা তেওঁলোক আহা বুলি কয় আৰু তেওঁলোক জিহুদী মানুহে হয়, জিউছে হয়। অকে, আৰু সেই হিচাপে তেওঁলোকক এই জাগাখিনিক নাম দিয়া হৈছে লিটিল ইণ্ডিয়া। ইট ইজ এন এক্সটেনশ্যন অফ দ্য সিনাই ডেজাৰ্ট। চ' সেই গোটেই ডেজাৰ্টটোৰ সিনাই ডেজাৰ্টৰে এটা পাৰ্ট হয়। সিনাই ডেজাৰ্টটো পাৰ্টিকুলাৰলি আমি ইজিপ্তৰ ৰিজন বুলি আমি ধৰো। Covers 50% of Israel. চাওক ইমান ডাঙৰ এৰিয়া হয় দা নেগেভ ডেজাৰ্ট। চ' ইজৰাইল যদি আমি চাওঁ নহয় তেতিয়াহ'লে দীঘলীয়াকে জাগা হয়। অকে, ইফালে যদি মেডিটেৰেনিয়ান চি আছে তেতিয়াহ'লে এইটো চাইডে যথেষ্ট মানুহ আছে। ইফালে ইমান এটা মানুহ নাই আৰু কাজিয়া পেচালো যথেষ্টখিনি হৈ থাকে। অকে, জেৰুচালেম, ইষ্ট জেৰুচালেম, ওপৰৰ ফালে গোলান হাইটছ ইত্যাদি আছে। অকে, আৰু তলৰ ফালে যদি আমি চাওঁ তেতিয়াহ'লে মেক্সিমাম নেগেভ ডেজাৰ্ট এৰিয়া আছে বা এৰিড এৰিয়া আছে। এই নেগেভ ডেজাৰ্টত যদি আমি চাওঁ মাখতেজ ৰেমন ক্ৰেটাৰ। অকে, ইয়াতে এটা ক্ৰেটাৰ এটাও আছে, মানে এটা ডিপ্ৰেছন কাইণ্ড অফ এটা এৰিয়া এটা আছে। অকে, আৰু এইটো এটা কি বুলি কয় ইৰোজনেল। অকে, ইৰোজনেল ক্ৰেটাৰ হয়। মানে এই গাঁতটো বনি গৈছে, এনেকুৱা নহয় যে ওপৰৰ পৰা কিবা এটা পৰিছে, পৰাৰ পিছত এনেকা গাঁত বনি গ'ল, তেনেকুৱা নহয়। অকে, ইনষ্টেড এই জাগাখিনিত কি হৈছে গাইজ, দেট ইৰোজন, বতাহ পানী ইত্যাদি আহি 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 ইৰোড কৰি কৰি গাঁত কৰি পেলাইছে। সেই ক্ৰেটাৰটো হৈ গ'ল মাখতেজ ৰামন ক্ৰেটাৰ। অকে, চ' মাখতেজ ৰামন ক্ৰেটাৰ যদি আপোনালোকক সোধে তেতিয়াহ'লে ক'ত আছে, তেতিয়াহ'লে পাৰ্টিকুলাৰলি ইন দ্য নেগেভ ডেজাৰ্ট ৰিজন। অকে, আৰু ইন দ্য কাণ্ট্ৰি অফ ইজৰাইল। মুভিং অন, হৈ গ'ল এইখিনি কথা আছিলে। এতিয়া আপোনালোকে যিখিনি কুৱেশ্যনছ আছিলে এই কুৱেশ্যনছ খিনি আই হোপ সলভ কৰিবলৈ পাৰিব। The Dead Sea is the lowest point on Earth's land surface. Correct হয়। Reason যদি আমি চাওঁ, it lies within the Jordan River Valley formed due to a tectonic plate divergence. ঠিক, reason যদি আমি চাওঁ তেতিয়াহ'লে reason is also right. So I would go with number A, option number A. Second question to কি দিয়া আছিলে, statement তিনটা দিয়া গৈছে about the physical geography of Israel. The Negev desert, okay, occupies more than 1/3 of Israel's total area. এই মাত্রটো আমি পঢ়ি আছিলো, right? So this is correct. Second, the Jordan River flows from south to north into the Mediterranean Sea. So এইটো যদি আমি চাওঁ তেতিয়াহ'লে এইটো wrong হৈ যাব। Mediterranean Sea গৈ পেলাই শেষ নহয়, instead Gulf of Equabat গৈ পেলাই শেষ হয়, আৰু Gulf of Equabat পৰা connect হৈ যায় to the Red Sea. আৰু from south to north নহয়, instead north south লৈকেহে move কৰে Jordan River. So this is wrong. Next we will, the Sea of Galilee is a major source of fresh water for Israel. This is also right. So 1 and 3 is right. So option number 1 and 3, option number A is the right answer, guys. Okay. আপোনালোকে যদি এনে ধৰে আৰু যদি with the help of MCQs যদি আপোনালোকে পঢ়িবলৈ বিচাৰে, প্ৰস্তুতি আগবঢ়াবলৈ বিচাৰে, তেতিয়াহ'লে আপোনালোকৰ কাৰণে আছে MCQ based crash course. Okay, so ইয়াতে আপোনালোকে অফলাইন অনলাইন দুটা মাধ্যমতে পাব, আৰু most importantly ইয়াতে 10টা এক্সট্ৰাকে আপোনালোকে টেষ্টটো ইনক্লুডেড পাব। Okay, then again আপোনালোকে যদি আৰু নিজকে ৰেডি কৰিবলৈ বিচাৰে তেতিয়াহ'লে কৰিব পাৰে with further mock test series. Post notification mock test series আছে যেটো already start হৈ গৈছে, and people are continuously attempting it. আপোনালোকো behind হৈ নাথাকিব। Okay, আপোনালোকো আগবাঢ়ি আহক, আৰু পোষ্ট নটিফিকেশনটো বাদ দি পেলাই প্ৰি নটিফিকেশনটো আপোনালোকে মক টেষ্ট সিৰিজটো দিবলৈ পাৰে। ওকে, ইয়াতো সিমিলাৰলি 10টাকে মক টেষ্ট আপোনালোকে পাব। CSET 66 batch is also here. আপোনালোকে নিজৰ mathematical reasoning skills বিলাক improve কৰিবলৈ পাৰে। Then GS, অকল GS পেপাৰ যদি আপোনালোকে পঢ়িবলৈ খোজে, I mean the GS1, okay, history polity ইত্যাদি অকল যদি চাবলৈ খোজে তেতিয়াহ'লে GS পেপাৰ 1ৰ কাৰণেও এটা এক্সট্ৰাকে বেচ আছে। অকল অসমৰ কথা যদি আপোনালোকে জানিবলৈ বিচাৰে তেতিয়াহ'লে আসাম পোৰ্চনৰ আমাৰ কোৰ্স এটা আছে,
Then of course, prelims crash course এটা, but more like an extensive crash course বুলি আমি কওঁ ইয়াতে, কাৰণ ইয়াতে বহুত বহলকে পঢ়োৱা যায়, টপিকছ বিলাকো আমাৰ যথেষ্ট elaborately পঢ়োৱা and বুজোৱা যায়, and also আমাৰ foundation batch আছে guys, okay? So foundation batch টো আপোনালোকে ল'ব পাৰে for a complete overall guidance, ঠিক আছে? And of course foundation batch ৰ লগত আপোনালোকে এই 14টা কিতাপো আপোনালোকে বুকলেটছো পাব, okay? So আপোনালোকে আপোনালোকৰ যিটো প্ৰিপাৰেচন সেইটো সহজ হৈ পৰিব, ৰাইট? চ' এইখিনি আছিলে গাইজ আজিৰ পাৰ্টিকুলাৰ চেচনটোত। আই হোপ আপোনালোকে ইয়াৰ পৰা যিখিনি চালে সেইখিনি, আই হোপ এগেইন দেট কুৱেশ্যন আহি যায় ইয়াৰে পৰা। দেন ঠিক আছে, দেন লেটছ মিট এগেইন ইন আৱাৰ নেক্সট চেচন গাইজ। টিল দেন টেক কেয়াৰ এণ্ড ষ্টাডি স্মাৰ্ট। থেংক ইউ অল।